22 কার্বি সাধারণত কেন্দ্র হইতে তরফৰ পৰা বিশেষকৈ সংবাদ মেল আয়োজন কৰা হৈছে এই সংবাদ মেলখন আয়োজন কৰাৰ উদ্দেশ্য হৈছে বিশেষকৈ এটা পোর্টাল ইউজাৰৰ জৰিয়তে আমি পালো যে কার্বি আংলঙত হাতখন কৈ হাই স্কুল গঠন কৰা হ'ব বুলি এটা নিউজ পালো কিন্তু এই সন্দৰ্ভত আমি ক'ব বিচাৰোঁ যে এই হাতখন স্কুলত যিবিলাক আন্তঃগাঁথনি ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰপাৰ হোৱা নাই বা টিচাৰ তেনেকৈ য'ত নেকি টিচাৰৰ প্ৰয়োজন আছে তাত টিচাৰ নাই তেনেকৈ কোনো ধৰণৰ শিক্ষা বিভাগৰ পৰা বা এডুকেশ্যন চেক্টৰৰ পৰা কোনো ধৰণৰ এনালাইচিছ আৰু ইয়াত কোনো ধৰণৰ ইনভেষ্টিগেট নকৰাকৈ আমাৰ অসম চৰকাৰ ষ্টেট গভৰ্ণমেণ্টে এইটো সিদ্ধান্ত কেনেকৈ ল'লে তাৰ প্ৰশ্ন প্ৰথমতে মই সুধিব বিচাৰোঁ আৰু দ্বিতীয়টো হৈছে যিহেতু কাৰ্বি আংলং কমাৰ্চ কাউঞ্চিলৰ এডুকেশ্যন ইনচাৰ্জ ৰিচাৰ্চ তবি ডাঙৰীয়াৰ লগত এই বিষয়ে আমি জুলাই মাহত এটা বৈঠক হৈছিলে যে আমাৰ কাৰ্বি আংলঙতো এটা প্ৰপাৰ কোৱালিটি এডুকেশ্যন হোৱাটো আমি বিচাৰোঁ এই প্ৰপাৰ কোৱালিটি এডুকেশ্যন হ'বলৈ হ'লে কি কি ধৰণৰ সুবিধা সা সুবিধাসমূহ দিব লাগে সেই বিষয়ে আমি তেওঁৰ আগতে অৱগত কৰিছিলোঁ কিন্তু এই আলোচনাৰ মাধ্যমত আমি গম পালোঁ যে কিছু স্কুলত য'ত নেকি টিচাৰ নাই উদাহৰণস্বৰূপে মই এটা স্কুল বিদ্যালয়ৰ নাম ক'ব বিচাৰিছোঁ মেইন নিজে আছে মিছ হাই স্কুল যাত য'ত নেকি ইয়াত ইংলিছ তাৰপাছত মেথমেটিক্স চায়েন্স মেজৰ ছাবজেক্টতে আপোনাৰ শিক্ষকৰ অভাৱ তেনেহ'লে এই স্কুলখনত এই বিদ্যালয়খনত কেনেধৰণৰ 100% ৰিজাল্ট ভাল হোৱাটো আপোনালোকে বিচাৰে এইটো মোৰ প্ৰশ্ন দ্বিতীয় প্ৰশ্নটো হ'ল আৰু এই বিষয়ে আৰু এটা মই আমাৰ কাৰ্বি ছাত্ৰৰ ওপৰত দাবী কৰিছোঁ যে এই সাতখন বিদ্যালয়ত আপোনালোকে প্ৰপাৰ ইনভেষ্টিগেশ্যন কৰিছিলে নেকি আৰু যদিহে কৰিছে তেনেহ'লে আপোনালোকে এই ভুলটো কেনেকৈ কৰিব পাৰে আৰু এইটো আৰু ইয়াৰ বিৰুদ্ধে আমি কৰি যাম যে এই সাতখন বিদ্যালয় ইষ্টাব্লিছ কৰোঁতে ইয়াত শ শ মানুহৰ কণ্ট্ৰিবিউশ্যন আছে আৰু তেওঁলোকৰ অবজেক্টিভ আশা আকাংক্ষাটো হৈছে গাঁওখনৰ পৰিৱেশ গাঁওখনত এটা শিক্ষামূলক এটা পৰিৱেশ কৰি তোলাৰ কাৰণে তেওঁলোকে এই প্ৰচেষ্টা চলোৱা হৈছে কাৰণ হেজাৰ হেজাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত আমাৰ বিদ্যালয়ত সোমাই পৰিছে সেইকাৰণে এই বিদ্যালয়তে এই আকস্মিকভাৱে সাতখন বিদ্যালয় কৰ্তন কৰাটো এইটো তাৰ বিৰুদ্ধে আমি কৰিছোঁ আৰু